Good morning, everyone. Welcome back to DIKSHA'S vlog, and hope you are fine. Today we go to a place that we Tamulpur to go. Our place is from Bhutan. Name to hold Samdrup Jhonkar. এতিয়া আমি আহি পালোহি ভূটান বৰ্ডাৰ গেটখন আৰু ইয়াৰ পৰা যাবলৈ আমাক পাছ লাগিব কিন্তু পাছ দিয়া আগত তেওঁলোকে কিছুমান ডকুমেণ্টছ চেক কৰিব সেইখিনি মই তাত মেনশ্যন কৰি দিম তেওঁলোকে আমাৰ ডকুমেণ্টছখিনি চেক কৰিলে আৰু এতিয়া আমি পাছ লৈ এই জায়গাটো বহুত ধুনীয়া হয় আৰু বহুত কাম এণ্ড পিচফুল হয় আৰু ইয়াতে পপুলেশ্যনো বহুত কম Like, share, comment, and subscribe. Bye bye.